হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আজিৰ ভিডিঅ'টো হৈছে শাৰী পিন্ধিব নজনাসকল বা শাৰী পিন্ধি আনইজি ফিল কৰা সকললৈ। কাৰণ ময়ো শাৰী পিন্ধি বৰ আনইজি ফিল কৰোঁ। মেখেলা চাদৰ পিন্ধিলে মানে ইজি লাগে আৰু ফ্ৰী লাগে। গতিকে শাৰী এখন পাইছিলোঁ, মই মানে গিফ্টতে পাইছিলোঁ। এই শাৰীখন দেখি বৰ ভাল লাগিল, কিন্তু পিন্ধিবলৈ দিগদাৰি পাওঁ। গতিকে শাৰীখন কাটি পেলাই মেখেলা চাদৰ বনাই দিলোঁ। আপোনালোকে ট্ৰাই কৰি চাব পাৰে, একদম ইজিয়ে হয় মেখেলা চাদৰ বনাব। এয়া মই ব্লাউজ পিচটো কাটি লৈছোঁ এক্সট্ৰা কৰি। তাৰপিছত চাদৰখন মানে মোৰ পুৰণা এনেকুৱা চাদৰৰ লগত মিলাই পেলাই মানে জোখটো লৈ লৈছোঁ, এনেকৈ মিলাই কিনে তাৰপিছত মিলাই কিনে আপোনাৰ চাদৰখন কাটি ল'ম। আৰু মই ভাবিছোঁ আঁচলটোতো থাকিলেই, আঁচল লাষ্টৰ ফালে মানে চাদৰখনৰ লাষ্টৰ ফালে ব্লাউজ পিচটো এনেকৈ লগাই দিম, মানে তেতিয়া অকণমান দেখিবলৈ ভাল লাগিব আৰু। গতিকে এনেকৈ জোখ লৈ কিনে এনেকৈ কাটি দিছোঁ। ব্লাউজ পিচটোৰ জোখ অনুপাতে এনেকৈ কাটি দিছোঁ আৰু কাটি কিনে চিলাই কৰি দিম। আৰু মেখেলাখনৰ সেনেকৈয়ে মানে জোখ লৈ কিনে সেনেকৈয়ে কাটিছোঁ। আৰু একদম ইজি প্ৰচেছ হয়, একদম ইজি কৰি এনেকৈ চিলাই কৰি গ'লে হ'ল মেখেলা চাদৰ। এনেকৈ মই গুঠিও দিছোঁ, দুই চাইডে চাদৰখনৰ দুই চাইডে গুঠি দিছোঁ। আৰু সেই বাজনীক পিন্ধাইছোঁ, কি ধুনীয়া লাগিছে বাজনীয়ে দেখিবলৈও ধুনীয়া আৰু বগা চগা একেবাৰে বিৰাট ধুনীয়া লাগিছে তেখেতক দেখিবলৈ। বাজনীক পিন্ধাই কিনে মডেলিং কৰিবলৈ দিছিলোঁ আৰু অলপ বিৰাট ধুনীয়া লাগিছে। আপোনালোকে কেনেকুৱা পালে চাই জনাব, আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। থেংক ইউ।